Welcome to Medicine and Advisory YouTube channel. আজি মই আলোচনা কৰিম Unwanted 72 টেবলেটৰ বিষয়ে, ইউজেছ, ড'জ, ছাইড ইফেক্ট আৰু বহুত ধৰণৰ কথা এই ভিডিঅ'টোত আলোচনা কৰিম। তো এই ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু মোৰ এই ভিডিঅ'টো যদি 1 ছেকেণ্ডো বৰিং লাগে, ভিডিঅ'টোত 2বাৰ ডিছলাইক কৰিব। এবাৰ কৰিলে এবাৰ খং কৰি ডিছলাইক কৰি দিব। আৰু মোৰ এই ভিডিঅ'টো চোৱাৰ পিছত বেলেগ কোনো এটা ভিডিঅ' চাব নালাগে বুলি মই গ্যাৰাণ্টি দি ক'ব পাৰিম। আৰু যদি ভিডিঅ'টো ভাল লাগে, ইনফৰ্মেটিভ বুলি ভাবে, চ' প্লিজ এবাৰ লাইক কৰিব আৰু ভাল লগা কমেণ্ট এটা কৰি দিব। আৰু লগতে ছাবস্ক্ৰাইব নকৰা কোনোবাই যদি ভিডিঅ'টো চাই আছে, চ' প্লিজ ছাবস্ক্ৰাইব কৰি দিব। Unwanted 72 টেবলেট এটা ইমাৰ্জেঞ্চি কণ্ট্ৰাচেপ্টিভ টেবলেট হয়। এইটো হৰমনেল টেবলেট বুলিও ক'ব পাৰি। ইয়াত প্ৰগেষ্টিন হৰমন থাকে যিয়ে গৰ্ভনিৰোধক হিচাপে কাম কৰে বা প্ৰেগনেঞ্চি ৰোধ কৰাত বাধা দিয়ে। Unwanted 72 টেবলেটত লেবনৰ গেষ্ট্ৰিয়েল 0.75 mg কম্পনেণ্ট থাকে। কিয় আৰু কেতিয়া খাব লাগে? আজিকালি কিছুমান মেডিচিন এনেকুৱা হৈ গৈছে যে দোকানত গৈছে চিংৰা এটা দিয়ক, লগতে মিঠাই ৰস অকণমান দি দিব। চ' এনেকুৱা হৈ গৈছে। একচুৱেলি এনেকুৱা হ'ব নালাগে। মেডিচিন হয়, যিমান টাইম মানুহৰ প্ৰাণ ৰক্ষা কৰাত বা বেমাৰ এটা ভাল কৰাত লাগে, তাতকৈ কম টাইম প্ৰাণ লওঁতে লাগি যায়। চ' মেডিচিন এটা খোৱাৰ আগতে সদায় ডক্টৰৰ লগত বা ফাৰ্মাচিষ্টৰ লগত ডিছকাছ কৰি ল'ব বা কনচাল্ট কৰি ল'ব। যিয়ে নহওক, আনপ্ৰটেক্ট ছেক্স, কোনো কণ্ট্ৰাচেপ্টিভ ফেইলাৰ বা কোনো প্ৰটেকশ্যন ইউজ নকৰাকৈ ৰিলেশ্যন কৰিছে, প্ৰেগনেণ্ট হোৱাৰ পচিবিলিটি আছে, চ' প্ৰেগনেণ্ট হ'ব বিচৰা নাই, চ' তেনেকুৱা ছিটুৱেশ্যনত টেবলেটটো খাব পাৰে। এটা ষ্ট্ৰিপত এটা টেবলেট থাকে। ভাত খোৱাৰ পিছত ৰাতিও খাব পাৰে, দিনতো খাব পাৰে, কিন্তু যেতিয়াই খায় অলপ ফ্ৰী টাইমত খাব। কাৰণ টেবলেটটো খোৱাৰ পিছত অকণমান ছাইড ইফেক্ট হ'ব পাৰে। মূৰৰ বিষ হ'ব পাৰে, বমি ভাৱ হ'ব পাৰে, বমি হ'ব পাৰে, টায়াৰ্ডনেছ হ'ব পাৰে, লৱাৰ এবডমিনেল পেইন হ'ব পাৰে, ইউটেৰিন ব্লিডিং হ'ব পাৰে। চ' এইবিলাক ছাইড ইফেক্ট হ'ব পাৰে। আৰু টেবলেটটো ছেক্স কৰাৰ আগতে খাব নালাগে। আৰু যেতিয়াই ছেক্স কৰে তেতিয়াও টেবলেটটো খাব নালাগে। মই চিম্পুলকৈ বুজাই দিছোঁ। থকাৰ প্লেনিং আছে এদিন বা 2 দিন, দিনটো থাকিলে কেইবাৰ ছেক্স কৰিছে সেইটো মেটাৰ নহয়, গধূলি টেবলেটটো খুৱাই দিব পাৰে। দিনটোও থাকিলে ৰাতিটোও থাকিলে, চ' কেইবাৰ ছেক্স কৰিছে মেটাৰ নহয়, ৰাতিপুৱা টেবলেটটো খুৱাই দিব পাৰে। যিহেতু টেবলেটটো 72 আৱাৰ্ছৰ ভিতৰত খাব লাগে, চ' যিমান জল্দি পাৰে টেবলেটটো খাব লাগে। আৰু যিমান জল্দি খাব সিমান জল্দি কাম কৰিব, আৰু কাম কৰাৰ পচিবিলিটিও সিমান বেছি থাকে। টেবলেটটো খালে মেনষ্ট্ৰুৱেশ্যন পিৰিয়ড বা ফিউচাৰ প্ৰেগনেঞ্চিত হাৰ্মফুল হ'ব নেকি, বা উইড্ৰেল ব্লিডিং হ'ব নেকি, চ' আৰু বহুত কিছুমান কনফিউজ থাকে। চ' মই ক্লিয়াৰ কৰি দিছোঁ। নেক্সট চাইকেলটো উইথিন 3 উইক্সৰ ভিতৰত হ'ব পাৰে। আগতেও আহিব পাৰে, কেইদিনমান আগতেও আহিব পাৰে, কেইদিনমান পিছতো হ'ব পাৰে। যদি মিছড হৈ যায়, নেক্সট পিৰিয়ড আহোঁতে বহুত দেৰি হৈ যায়, চ' আই বাটনত মই ইয়াৰ ওপৰতো ভিডিঅ' এটা বনাইছোঁ, আই বাটনত দি দিম বা ডেছক্ৰিপশ্যনত দি দিম, চাই ল'ব। আৰু টেবলেটটো খোৱাৰ পিছত টেবলেটটো খালে ফিউচাৰ প্ৰেগনেঞ্চিত হাৰ্মফুল হ'ব নেকি? চ' এইটোত হাৰ্মফুল নহয়। এটা টেবলেট খালে একো প্ৰব্লেম নহয়, কিন্তু যদি বাৰে টেবলেটটো খাই থাকে, চ' তেতিয়াহ'লে প্ৰব্লেম হ'ব পাৰে। আৰু উইড্ৰেল ব্লিডিং কিছুমান ছোৱালীৰ হ'ব পাৰে, কিছুমান ছোৱালীৰ নহ'ব পাৰে। হৈছে বুলি যে টেবলেটটোৱে কাম কৰিছে তেনেকুৱা নহয়, হোৱা নাই বুলিও যে টেবলেটটোৱে কাম কৰা নাই তেনেকুৱা নহয়। এইটো ব্লিডিং হোৱা নোহোৱাৰ ওপৰত টেবলেটটোৱে কাম কৰিছে নে নাই সেইটো ডিপেণ্ড নকৰে। সেইখিনি যদি কিবা জানিব লগা আছে মোক কমেণ্ট কৰিব পাৰে, বা বেলেগ কিবা বিষয়ত জানিব লগা থাকিলেও মোক কমেণ্ট কৰিব পাৰে। যদি ভিডিঅ'টো ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব প্লিজ কৰি দিব। আৰু নেক্সট মই সদায় হেল্থ ৰিলেটেড, ডিজিজ ৰিলেটেড, মেডিচিন ৰিলেটেড ভিডিঅ' সদায় মই বনাই থাকিম। ছাপোৰ্ট কৰক। ষ্টে ইন টাচ উইথ আছ, ষ্টে হেল্ডি। থেংকছ ফৰ দ্য ৱাচিং ভিডিঅ'। বাই।